নতুন ভিতৰত অনলাইন এপ্লিকেশ্যন লিংক ইতিমধ্যে পৰ্টেল খুলি দিয়া আছে, যিটো নেকি জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ পদ, যিটো জে এ বুলি যিটো কোৱা হয়। তাৰ অনলাইন লিংক আজিৰ পৰা খুলি দিয়া আছে। কেনেকৈ আবেদন কৰিব ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ ভিডিঅ' দেখুৱাম আজি ভিডিঅ'টোত। তো পোনপ্ৰথমে আপোনালোকে ডেছক্ৰিপশ্যন ওচৰত থকা যিটো নেকি ফাৰ্ষ্ট লিংক এপ্লাই হিয়াৰ বুলি যিটো লিংক আছে তাতে ক্লিক কৰিব, তেতিয়া এনেকুৱা এটা ইণ্টাৰফেচ পাব। লগে লগে আপোনালোকে কি কৰিব, ইয়াৰ যিটো নেকি ন'টিফিকেশ্যনৰ ছাইডত থাকিব যে এপ্লাই নাও বুলি লাল কালাৰ এটা অপশ্যন আছে, তাতে এপ্লাই নাও অপশ্যনত ক্লিক কৰিব। তো ফাৰ্ষ্ট আমি ৰেজিষ্ট্ৰেশ্যন কৰিম। ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছত ডাইৰেক্টলি ফৰ্মখন ফিল আপ কৰিম। তাৰপিছত আফটাৰ ছাকচেছফুলি ফৰ্ম ফিল আপ আমাৰ কমপ্লিট হৈ যাব। প্ৰথমে ইয়াত মোবাইল নম্বৰ আৰু ইমেইল আই ডি দিব লাগিব। চাওক, জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট বুলি পদ ছিলেক্ট হৈ থাকিব অলৰেডি। প্ৰথমে আপোনালোকৰ 10 ডিজিট মোবাইল নম্বৰটো মাৰিব আৰু যিটো নেকি ভেলিড ইমেইল আই ডি তাতে ক্লিক কৰিব। মোবাইল নাম্বাৰ আৰু ইমেইল আই ডিটো দিয়াৰ পিছত চিম্পলি কৰিব চেণ্ড অ' টি পি ক্লিক। প্ৰথমে মই ফিল আপ কৰি লৈছোঁ। তো এনেদৰে ফিল আপ কৰাৰ পিছত চিম্পলি কৰিম চেণ্ড অ' টি পিত ক্লিক। তেতিয়া অলপ সময় লোডিং ল'ব, ইয়াত দেখা আছে প্ৰচেছিং বুলি। তো যেতিয়ালৈকে অ' টি পিটো আহে তেতিয়ালৈকে অলপ ৱেইট কৰিম। তো টেক্সট মেছেজ আহি যাওক ডেফিনেটলি আপোনালোকৰ অ' টি পি এটা। তো অ' টি পিটো প্ৰথমে আপুনি ৱেইট কৰি টাইপ কৰি লৈছোঁ। তো টাইপ কৰাৰ পিছত চিম্পলি আমাৰ প্ৰচেছিঙত দেখাইছে ইনভেলিড অ' টি পি। তো আকৌ এবাৰ টাইপ কৰি লৈছোঁ, অ' টি পিত অপশ্যনত চেণ্ড অ' টি পিত যাব, প্ৰচেছিং আহিব। তো চিম্পলি অ' টি পিটো এবাৰ চেক কৰি মই টাইপ কৰি লৈছোঁ। চিম্পলি চাবমিট কৰাৰ লগে লগে দেখুৱাই দিছে। তো চিম্পলি ইয়াত দিয়া আছে আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড ডাইৰেক্টলি ইয়াত শ্ব' কৰিব, যিটো নেকি ইণ্টাৰফেচ থাকিব। তাৰপৰা আপোনালোকে কি কৰিব, এই যিটো নেকি ফেচ আপোনালোকে চিম্পলি স্ক্ৰীনশ্বট এটা লৈ ল'ব, যাতে কোনো ধৰণৰ প্ৰব্লেম নাহে, কেতিয়াবা মোবাইলত মেছেজ নাহিব পাৰে ইউজাৰ নেম আৰু পাছৱৰ্ডটো। তো চিম্পলি ইয়াত তলত আছে গ' টু লগ ইন। তো চিম্পলি ইয়াতে ক্লিক কৰিব, তেতিয়া আগৰ যিটো নেকি ইণ্টাৰফেচ লগ ইন ফেচটো আহি যাব। ইয়াত আপোনালোকে ইউজাৰ নেমত লিখিব লাগিব আপোনালোকৰ ফোন নাম্বাৰটো, পাছৱৰ্ড যিটো শ্ব' কৰিছিল সেইটোত পাছৱৰ্ড মাৰি আপোনালোকে চাইনিং অপশ্যনত ক্লিক কৰিব। এনেদৰে সকলোবিলাক ইনফৰ্মেশ্যন টাইপ কৰি মই চিম্পলি কৰিম চাইনিং অপশ্যনত ক্লিক। তেতিয়া আপোনালোকৰ অলপ সময় লোডিং লোৱাৰ পিছত যিটো নেকি আপোনালোকৰ ডাটাবেছ অৰ্থাৎ ডাছবৰ্ড যিখন নেকি আপোনালোকৰ ইউজাৰ আই ডি সেইটো খোল খাব, তেতিয়া অলপ আপোনালোকে লোডিং কৰি ল'ব। তো এনেদৰে লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। চিম্পলি যিটো নেকি ফাৰ্ষ্ট অপশ্যন থাকিব এপ্লিকেশ্যন গ' টু ক্লিক বুলি, ক্লিক টু গ' বুলি আছে, তাতে ক্লিক কৰিব। তেতিয়া ডাইৰেক্টলি আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন খোল খাব আৰু এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে এপ্লিকেশ্যন ডাছবৰ্ডটো অপেন হ'ব আৰু এপ্লিকেশ্যনখন আপোনালোকে ছাবমিট কৰিব লাগিব। তো প্ৰথমে ফিল আপ কৰি লৈছোঁ কি কি ইনফৰ্মেশ্যন দিব লাগিব। তাতে প্ৰচেছিং দেখুৱাই আছে, ইয়াত আছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এইটো পদ। তো চিম্পলি এপ্লাই নাও অপশ্যনত ক্লিক কৰিম। আকৌ এবাৰ কৈছোঁ, ইয়াৰ যিটোকে লাষ্ট ডেট সেইটো 31 আগষ্টলৈকে থাকিব। আপোনালোকে আবেদন কৰক সোনকালে, আজিৰ পৰা লিংক এক্টিভেট হৈ গৈছে। তো চিম্পলি এপ্লাই কৰাৰ লগে লগে ইয়াত নেক্সট এটা ইণ্টাৰফেচ আহি যাব, ষ্টেপ নম্বৰ 1। এনেদৰে এটা ইণ্টাৰফেচ পাব। ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, আপোনালোকে ফ'ল' কৰি ল'ব। ইয়াত কোৱা আছে পাছপৰ্ট ছাইজ আৰু কালাৰ ফটোগ্ৰাফ লাগিব, যিটো JPEG PNG হ'ব লাগিব, আৰু 20 KB পৰা আৰম্ভ কৰি 50 KB ভিতৰত হ'ব লাগিব। লগতে যিটো নেকি ছিগনেচাৰ সেইটো 10 KB পৰা 40 KB, লগতে যিখিনি নেকি আপোনালোকৰ HSLC এক্সামিনেশ্যন এডমিট কাৰ্ড সেইখিনি লাগিব লাগিব 80 পৰা 200 KB ভিতৰত। লগতে বাকী যিকোনোবিলাক নেকি ডকুমেণ্টছ যেনেধৰণৰ কম্পিউটাৰ ডিপ্ল'মা বা গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট সকলোবিলাক 80 KB পৰা আৰম্ভ কৰি 20 KB ভিতৰত 200 KB ভিতৰত হ'ব লাগিব। সেইখিনি মিলাই ল'ব, কেনেকৈ মিলাব ডেছক্ৰিপশ্যনত ভিডিঅ' আছে। এপ্লিকেণ্টৰ ফুল নেম প্ৰথমে নিজৰ ফাৰ্ষ্ট নেমত লিখিব, নিজৰ ফাৰ্ষ্ট নেম, মিডল নেম থাকিলে দিব, নাথাকিলে নাই। লাষ্ট নেমত উপাধি, জেণ্ডাৰ মেল ফিমেল কি হয় চেক কৰিব। ডেট অফ বাৰ্থটো ইয়াত টাইপ কৰিব, নেশ্যনেলিটি ডেফিনেটলি ইণ্ডিয়ান হ'ব। ৰিলিজন কোনটো হয়, হিন্দু মুছলিম খ্ৰীষ্ট কি হয়। কেটেগৰি আছে SC ST OBC, UR মানে হ'ল জেনেৰেল, OBC MOBC আছে, ST হিলছ আৰু ST প্লেইনছ, SC আছে অল, চিম্পলি চিলেক্ট কৰিব। ইয়াত প্ৰথমটো আছে আৰ ইউ পাৰ্চন উইথ ডিচেবিলিটি, যদি আপোনালোকৰ কিবা বিসংগতি আছে ইয়েছ কৰিব, নাথাকিলে নো কৰিব। এক্সাৰ মিছমেণ্ট যদি হয় ইয়েছ কৰিব, নাথাকিলে নো কৰিব। ইকনমিকেলি অৰ্থাৎ EW ছাৰ্ভিচ যদি আছে তেতিয়া ইয়েছ কৰিব, নাথাকিলে নো কৰিব। ইয়াত দিয়া আছে কনফাৰ্ম উইডাৰ গভৰ্ণমেণ্ট এমপ্লয়ী ক্লিক হয়, যদি আপোনালোকে গভৰ্ণমেণ্ট ছাৰ্ভিচ যিটো কৰি আছে তেতিয়া ইয়েছ কৰিব, নাথাকিলে নো কৰিব। ইমেইল আৰু কণ্টেক্ট নম্বৰ অলৰেডি শ্ব' কৰিব, যিহেতু মই ৰিচিপ্ট নম্বৰ দিছিলোঁ। ইয়াত দিয়া আছে চুজ ফৰ লেংগুৱেজ স্কিল টেষ্ট, লেংগুৱেজ স্কিল টেষ্ট এটা হ'ব, মই অলৰেডি কৈ দিছোঁ ন'টিফিকেশ্যনত। তো চিম্পলি কোনটো লেংগুৱেজত আপোনালোকে স্কিল টেষ্টটো দিব বিচাৰে, ডেফিনেটলি নিজৰ মাতৃভাষাটো চিলেক্ট কৰিব এছামিজ বুলি, আৰু মাডাৰ নেম দিয়া আছে, নিজৰ যিটো মাতৃ নেম ফুল নাম লিখিব। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো দিব পেৰেণ্টছৰ, অৰ্থাৎ নিজৰ নহয় দেই, এডুকেশ্যন কোৱালিফিকেশ্যনটো চিলেক্ট কৰিব, নিজৰ মাৰ কি হয়, ফাদাৰ্ছৰ নামটো লিখিব, আৰু আনফালে টাইপ কৰিব তেওঁ কি এডুকেশ্যন কোৱালিফিকেশ্যন আছে। অকুপেশ্যনটো ইফালে দিব, প্ৰথম মাৰ অকুপেশ্যনটো দিব, দ্বিতীয়তে দিব আপোনাৰ ফাদাৰৰ অকুপেশ্যন। স্পঞ্জ নেম থাকিলে দিব, নাথাকিলে নাই, কম্পালচৰি নহয় এই এড্ৰেছ, এইখিনি কম্পালচৰি নহয়, নাথাকিলে নালাগে। তো চিম্পলি সকলোবিলাক ইনফৰ্মেশ্যন ফিল আপ কৰাৰ পিছত ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। তো সকলোবিলাক ফিল আপ কৰাৰ পিছত চিম্পলি ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। ইয়াত দিয়া আছে আৰু চিয়'ৰ ইউ ৱান টু ছাবমিট, ইয়েছ ইয়েছ প্ৰচিড অপশ্যনত ক্লিক কৰিম। তেতিয়া নেক্সট এটা ইণ্টাৰফেচ আহি যাব আপোনালোকৰ হাতত, ষ্টেপ নম্বৰ 2 আহি যাব ডাইৰেক্টলি। ষ্টেপ নম্বৰ 2 যিখিনি লাগতিয়াল ইনফৰ্মেশ্যন আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াত এড্ৰেছ প্ৰুফ দিব লাগিব, প্ৰথমে আছে পেৰেণ্ট আৰু পোষ্টেল এড্ৰেছ, প্ৰেজেণ্ট আৰু পোষ্টেল এড্ৰেছ। এড্ৰেছ লাইন 1 লিখিব ভিলেজখন, 2 লিখিব পোষ্ট অফিচ, পুলিচ ষ্টেচন, পোষ্ট অফিচ আছে, তাৰপিছত পুলিচ ষ্টেচন আছে, ডিষ্ট্ৰিক্ট, তাৰপিছত ষ্টেট, আছাম হ'ব, পিন নম্বৰ যিটো 6 ডিজিট ক'ড সেইটো টাইপ কৰিব,
ফোন পেৰেণ্টছ কণ্টেক্ট নম্বৰ অৰ্থাৎ নিজৰ মা দেউতাৰ যিকোনো কণ্টেক্ট নম্বৰ এটা দিব থাকিলে মানে দিবই লাগিব কম্পালচৰি। তাৰপিছত ইয়াত আছে যদিহে পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ চেম হয় এই ফটোত ক্লিক কৰিব, তেতিয়া এইখিনি আৰু ফিল আপ কৰাৰ দৰকাৰ নাথাকে, ডাইৰেক্টলি ফিল আপ হৈ যাব। তলৰফালে ডাইৰেক্টলি ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব, প্লেচ অফ বাৰ্থ ফুল এড্ৰেছত লিখিব অৰ্থাৎ ভি আই ডাবল এল বুলি ভিলেজখন লিখিব, পি অ' বুলি পোষ্ট অফিচ, তাৰপিছত পুলিচ ষ্টেচন চিপ আছে ওপৰত যেনেদৰে ফিল আপ কৰিছে গোটেইখিনি ইয়াত ফিল আপ কৰিব ফুল এড্ৰেছটো, তাৰপিছত ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। ত' ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ লগে লগে দিয়ে আৰ চিয়'ৰ ৱান টু ছাবমিট, চ' চিম্পলি ইয়েছ প্ৰচিড বুলি অপশ্যনত ক্লিক কৰিম, তেতিয়া নেক্সট ষ্টেপ নম্বৰ থ্ৰীত গুচি যাব। ইয়াত কণ্টেক্ট নম্বৰ ভুলকৈ দেখা আছে, ত' চিম্পলি মই ঠিক কৰি দিছোঁ। ত' ডাইৰেক্টলি ষ্টেপ নম্বৰ থ্ৰী আহি গ'ল, ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছখিনি দিব লাগিব। ইয়াত চাওক কম্পালচৰি কোনখিনি এড্ৰেছ দিব লাগিব, প্ৰথমে এইচ এছ এল চি অৰ্থাৎ টেন্থৰ ডিটেইলছখিনি কম্পালচৰি দিব লাগিব, তাৰপিছত টুৱেলভ অৰ্থাৎ হাই ছেকেণ্ডেৰী ড্ৰেছখিনি কম্পালচৰি দিব লাগিব, গ্ৰেজুৱেশ্যনৰ কম্পালচৰি দিবই লাগিব, পষ্ট গ্ৰেজুৱেট থাকিলে থাকিল নাথাকিলে নাই কম্পালচৰি নহয়, তাৰপিছত যিটো ডিপ্ল'মা বা চাৰ্টিফিকেট কম্পিউটাৰৰ সেইটো মাষ্ট বি ফিল আপ কৰিব লাগিব, তাৰপিছত ডাইৰেক্টলি ইয়াত এড্ৰেছখিনি দিব লাগিব। বেলেগ যদি কোৱালিফিকেশ্যন থাকে ইয়াত আপোনালোকে 200ৰ ভিতৰত আপোনালোকে লিখিব, তাৰপিছত শ্ব'জ ইয়াৰ এক্সামিনেশ্যন চেণ্টাৰ, ইয়াত আপোনালোকৰ যিখন নেকি এক্সামিনেশ্যন চেণ্টাৰ ক'ত এক্সাম দিব বিচাৰে সেই চেণ্টাৰটো ছিলেক্ট কৰিব, ডেফিনেটলি নিজৰ ডিষ্ট্ৰিক্টখনে ছিলেক্ট কৰিব, তেতিয়া সুবিধা হ'ব। এক্সপিৰিয়েঞ্চ যদি থাকে দিব, নাথাকিলে নাই। তো চিম্পলি আগৰ প্ৰথমে এইচ এছ এল চি ডিটেইলছখিনি ফিল আপ কৰিম, ইয়াত বৰ্ড অফ কাউঞ্চিল ডেফিনেটলি চেবা হ'ব, কোনটো ডিভিজন পিছিল ফিল আপ কৰিব, কোনটো বছৰ মেট্ৰিক পাছ কৰিছিল আৰু কিমান পাৰ্চেণ্টেজ আছিল সেইটো ফিল আপ কৰিব। ছেম কণ্ডিশ্যনত আপোনালোকে হাই ছেকেণ্ডেৰী গ্ৰেজুৱেট আৰু গোটেইখিনি ফিল আপ কৰিব, তাৰপিছত যিটো নেকি কম্পিউটাৰ ডিপ্ল'মা তাৰ এড্ৰেছখিনি ফিল আপ কৰিব, নেম অফ দ্য কোৰ্চ পি জি ডি চি এ ডি চি এ কি কোৰ্চ লৈছিল কম্পিউটাৰ সেইটো ফিল আপ কৰিব, নেম অফ দ্য ইনষ্টিটিউট কোনখন ইনষ্টিটিউটৰ পৰা আপোনালোকে কম্পিউটাৰ ডিপ্ল'মা লৈছে আৰু ডিউৰেশ্যন বা কোৰ্চ কিমান ডিউৰেশ্যন হৈছিল গোটেইখিনি এড্ৰেছ দিব, ইয়াৰ পাছিং কোনটো পাছত আপোনালোকে এই কমপ্লিট কৰিছে ডিটেইলছখিনি দি আপোনালোকে চিম্পলি তলৰ ফালে ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। তো ফিল আপ কৰাৰ পিছত ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব, তেতিয়া আৰ চিয়'ৰ বুলি আছে ইয়েছ প্ৰচিড অপশ্যনত ক্লিক কৰিব। নেক্সট ষ্টেপ নম্বৰ ফ'ৰলৈকে ৰিডাইৰেক্ট হৈ যাব, য'ত আপোনালোকে ডকুমেণ্টছবিলাক আপলোড কৰিব লাগিব। প্ৰথমে আছে পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ আৰু ছিগনেচাৰ, ছিগনেচাৰ আৰু পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফৰ যিখিনি নেকি ছাইজ সেইটো 100 KB-কৈ লেছ হ'ব লাগিব, আৰু কেনেকৈ ছাইজ কম হ'ব ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক আছে আপোনালোকে চাই যাব। তাৰপিছত আছে এইচ এল চি এডমিট কাৰ্ড বা পাছ চাৰ্টিফিকেট যিকোনো এখন আপলোড কৰিব বাৰ্থ প্ৰুফৰ বাবে, লগতে গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিটখন লাগিব, তাৰপিছত আছে গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট যিখন নেকি পাছ চাৰ্টিফিকেট, কম্পিউটাৰ ডিপ্ল'মা 6 মান্থ মিনিমাম হ'ব লাগিব, তাৰে যিখন নেকি ই ডিপ্ল'মা এখন আপোনালোকে আপলোড কৰিব লাগিব, ডিক্লেৰেশ্যন ফৰ্ম যিটো নেকি অফিচিয়েল ৱেবছাইট তাতে পাই যাব আপুনি। তো যেতিয়া ফাৰ্ষ্ট অপশ্যনটো খুলিছিলোঁ তাতে লগে লগে ফাৰ্ষ্ট যিটো স্পেচিমেন কপি অফ ডিক্লেৰেশ্যন ফৰ্ম এ আছে তাতে আপোনালোকে ক্লিক কৰিলে এইখন ডাউনলোড হৈ যাব বা চাব পাৰিব। ডেছক্ৰিপশ্যনৰ ওচৰত আছে আপোনালোকে ডাউনলোড কৰি ফৰ্মখন ফিল আপ কৰি আপোনালোকে ইয়াত আপলোড কৰিব লাগিব। তাৰ সকলোবিলাক হোৱাৰ পিছত চিম্পলি ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব, ডাইৰেক্টলি সকলোবিলাক ডকুমেণ্টছ আপলোড হ'ব, প্লিজ আপলোড অল ডকুমেণ্টছ। চ' চিম্পলি সকলোবিলাক আপলোড কৰিব লাগিব, ইয়াত আপলোড অপশ্যন আছে কাষত, তো চিম্পলি ইয়াত আপলোডৰ কাষত ক্লিক কৰিব তেতিয়া এখন আপলোড হ'ব। তো এখন এখনকৈ সকলোবিলাক ডকুমেণ্টছ আপলোড কৰিব লাগিব আপোনালোকে ষ্টেপ বাই ষ্টেপ সকলোবিলাক ফুল হোৱাৰ পিছত, যো নেকি লাষ্ট অপশ্যন ছেভ এণ্ড কণ্টিনিউ অপশ্যন ক্লিক কৰিলে ডাইৰেক্টলি ষ্টেপ নম্বৰ 5 ছাবমিট অপশ্যনত গুচি যাব। তো প্ৰথমে সকলোবিলাক ছাবমিট কৰি লৈছোঁ। তেনেদৰে সকলোবিলাক ডকুমেণ্টছ এখন এখনকৈ আপলোড হোৱাৰ পিছত আনফালে আপোনালোকক শ্ব' কৰি থাকিব, এইখন হৈছে পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ, পাছপোৰ্ট চাইজ আৰু ফটোগ্ৰাফ লগতে ছিগনেচাৰৰ চাইজটো 100 KB-তকৈ কম হ'ব লাগিব, বাকী ডকুমেণ্টছখিনি 200 KB-তকৈ কম হ'ব লাগিব, সেইটো মিলাই থৈ দিলে হ'ল। এনেদৰে সকলোবিলাক ডকুমেণ্টছ আপলোড হোৱাৰ লগে লগে কাষৰ ফালে শ্ব' কৰি থাকিব কি কি ডকুমেণ্টছ আপোনালোকে আপলোড কৰিলে। তো চিম্পল সকলোবিলাক ডকুমেণ্টছ আপলোড হোৱাৰ পাছত ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব, ইয়াত আৰ চিয়'ৰ বুলি আছে, তো ইয়েছ প্ৰচিড অপশ্যনত ক্লিক কৰিম, তেতিয়া লগে লগে যিটো নেকি ছাবমিট বাটন অৰ্থাৎ ষ্টেপ নম্বৰ 5-ত গুচি যাব। ইয়াত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখনৰ সকলোবিলাক ইনফৰ্মেশ্যন এড্ৰেছ শ্ব' কৰিব, একদম ৰেজিষ্ট্ৰেশ্যনৰ পৰা আৰম্ভ কৰি যিখিনি নেকি আপোনালোকে ফিল আপ কৰিলে। তো ইয়াত এফালৰ পৰা আপোনালোকে চেক কৰি যাব, তো কি কি ডকুমেণ্টছ দিছিল বা কি কি ফিল আপ কৰিছিল সকলোবিলাক ঠিকে আছেনে নাই। তো এফালৰ পৰা চাই যোৱাৰ পিছত যদি সকলোবিলাক ঠিকে আছে তেতিয়াহ'লে আপোনালোকে তলৰ ফালে গৈ যিটো নেকি ডিক্লেৰেশ্যন আছে, ডিক্লেৰেশ্যন ইয়াত এটা ঘৰ আছে তাতে টিকচিন এটা দিব, আৰু টিকচিনটো ক্লিক কৰাৰ লগে লগে ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। যদিহে আপোনালোকৰ ঠিক আছে তেতিয়াহ'লে ইয়েছ প্ৰচিড অপশ্যনত ক্লিক কৰিব, আদাৰৱাইজ কেনচেল কৰি আপোনালোকে আকৌ ইডিট কৰিব পাৰিব যদি ছাবমিট নকৰে তাৰে আগতে, ফাইনেল ছাবমিট কৰাৰ আগতে আপোনালোকে ইডিট কৰিব পাৰিব। আফটাৰ ফাইনেল ছাবমিটত কৰাৰ পাছত আপোনালোকে কোনো ধৰণৰ ইডিট কৰিব নোৱাৰিব। তো চিম্পলি সকলোবিলাক ঠিকে আছে গতিকে ইয়েছ প্ৰচিড অপশ্যনত ক্লিক কৰি দিছোঁ, তেতিয়া অলপ সময় লোডিং ল'ব আৰু ডাইৰেক্টলি ষ্টেপ নম্বৰ 6 য'ত আপোনালোকৰ প্ৰচেছ ইয়াত দিয়া আছে আসাম ছেক্ৰেটেৰিয়েল উইল নট চাৰ্জ এনি ফি এগেইনষ্ট দ্য পোষ্ট এপ্লাইড, আপোনালোকে যিটো পোষ্টত এপ্লাই কৰিব বিচাৰে আসাম ছেক্ৰেটেৰিয়েট তো তাতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে। তো চিম্পলি ইয়াত আপোনালোকে প্ৰচিড অপশ্যনত ক্লিক কৰি দিব, তো ইয়েছ প্ৰচিড অপশ্যনত ক্লিক কৰিব আকৌ এবাৰ, তাৰপিছত অলপ সময় লোডিং লোৱাৰ পিছত যিখন নেকি আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম যিখন নেকি প্ৰিণ্ট আউট সেইখন আপোনালোকৰ ওলাব, আৰু সেইখন ওলোৱালৈকে অলপ সময় ৱেইট কৰিব যেতিয়ালৈকে প্ৰচেচিং অপশ্যনটো শেষ নহয়। তো এনেদৰে আহি গ'ল, ইয়াত দেখুৱাইছে এপ্লিকেশ্যন ফৰ্ম ছাবমিটেড ছাকচেছফুলি, একনলেজমেণ্ট নাম্বাৰটো এনেদৰে আহি যাব। তো চিম্পলি একনলেজমেণ্ট নাম্বাৰটো আপোনালোকে স্ক্ৰীনশ্বট ৰাখি থৈ দিব পাৰে, নাইবা আপোনালোকে চিম্পলি তলৰ ফালে যিটো নেকি আছে যে টু ডাউনলোড ইয়াৰ এপ্লিকেশ্যন ফৰ্ম
ক্লিক হেয়ার যেটা নাকি অপশন আছে ইয়াত আপনাদের শো করে থাকবে, তো এনেদরে টিক হেয়ারত আপনাদের ক্লিক করব, তেতিয়া যখন নাকি আপনাদের অ্যাপ্লিকেশন ফর্ম সেখান পিডিএফ ডাউনলোড হয়ে যাব আর মোবাইলত আপনাদের সেভ করে থাকব পারে যেতালে এডমিট কার্ড নাহে। আর যেটা এডমিট কার্ড আহিব তেতিয়া আপনাদের যেটা নাকি একনোলেজমেন্ট নাম্বার, সেই একনোলেজমেন্ট নাম্বারের সহিতে আপনাদের নিজের এডমিট কার্ড ডাউনলোড করব পারিব। তো ভিডিওটো লাইক করব আর যিমান সংখ্যক পারে লড়া ছলীর সাথে এই ভিডিওটা শেয়ার করুন, যাতে সকলে এই সম্পূর্ণ যেটা নাকি সিম্পল প্রসেস কোনো ধরনের দোকানত নোযোগাকে নিজের ঘরতে বহি মোবাইলতে আবেদন করব পারিব। ভিডিওটো লাইক কমেন্ট আর শেয়ার লগতে চ্যানেলটি সাবস্ক্রাইব করলে নাপাহরিব।